ND24 চাই থকাৰ বাবে সকলোকে ধন্যবাদ। মই এতিয়া উপস্থিত আছোঁ ধেমাজি জিলাৰ অসম অৰুণাচল সীমান্ত জোনাৰ নাহাৰমনা গাঁৱত। আৰু এইখন গাঁৱত এজন বিশেষ ব্যক্তি আছে, হাইলাক দ্য গ্ৰেট কালীৰ নিচিনাই। তেখেতৰ সৈতে আজি আমি কথা পাতিবলৈ যত্ন কৰিম। মোৰ কাপোৰ কানিটো এনেকুৈ নাপায় বাৰু চাইজৰ। আপুনি অৰ্ডাৰ কৰিবলগীয়া হয় নেকি? হয় হয়। ক'ৰ পৰা অৰ্ডাৰ কৰিম কাপোৰ কানি? এনে এইটো আপোনাৰ কাপোৰ চিলোৱা মোৰ নাম জিতেন দলে, এনে গাঁৱত জানে সকলোৱে আল্লাই বুলি জানে মোক। বাকী আমি জানিব পাৰিছোঁ যিটো কাম এজন দুজনে কৰিব নোৱাৰে আপুনি বোলে অকলে কৰিব পাৰে। হয়, মই এনেকুৱা বাৰু দুই তিনিজন কৰিব নোৱাৰোঁ, কাম অকলে কৰিব পাৰোঁ বাৰু। সেইবোৰ কৰিবলৈ আপুনি এসাঁজত কিমান ভাত খায় চাউল? মই এনে 2-2.5 কেজি খাওঁ বাৰু এসাঁজত। বাকী মাংস? মাংস এনেকাই 1.5 কেজি 2 কেজি এনেকাই খাব পাৰোঁ বাৰু। মাছ? মাছ এনেকাই 1 কেজি। ডিম? ডিম 1 প্লেট খাব পাৰোঁ। খাব পাৰোঁ। বাকী আপোনাৰ এই ৱেটটো কিমান আছে ওজনটো? ৱেটটো আগতে 1.5 কুইণ্টেল ওপৰত আছিলে বাৰু, এতিয়া কমিলেগৈ, 1 কুইণ্টেল ওপৰত আছেগৈ আৰু। বাকী আপোনাৰ উচ্চতা কিমান আছে? উচ্চতা মোৰ তেনেকুৱা 6 ফুট 7 ইঞ্চিমান হ'ব। বাকী আমি শুনিছোঁ আপুনি ডাঙৰ ডাঙৰ বোলকা বাৰু টানি নমাই সকলে নমাব পাৰোঁ বাৰু এনেকুৱা। আৰু ক'ৰবাত বোলে গাড়ী পচি থাকিলে আপুনি মানুহক সহায় কৰিবলৈ দাঙি পেলাই উঠাই দিয়ে বোলে? হয়, এনেকুৱা কৰোঁ আৰু সহায়, মানুহকতো সহায় কৰিব লাগিব। বাকী এতিয়া আপুনি কি কৰি আছে? এনে মই এতিয়া বেপাৰ কৰি আছোঁ, এনে তামোল বেপাৰ, কল বেপাৰ, এনে কিছুমান বেপাৰ আৰু এনেকুৱা নাৰিকল এন টেন। বাকী পঢ়া শুনা কিমান কৰিলে? পঢ়া শুনা মোৰ তেনেকুৱা নাই বাৰু, এনে মেট্ৰিক পাছ কৰি থাকিছোঁ। হয়। বাকী আপুনি এসময়ত মিচিং জাতীয় সংগ্ৰামতো জড়িত হৈছিলে? হয়, সংগঠনৰ লগত এনেকুৱা কৰিছিলোঁ মই বাৰু, এবাৰ কৰিছিলোঁ জোনাইত। চৰকাৰৰ পৰা এনেকুৱা সাহাৰ্যটো এনেকুৱা পোৱা নাই বাৰু। বাকী এতিয়া আমাৰ ND24ৰ জৰিয়তে আপুনি চৰকাৰক কি আহ্বান জনাব বা ৰাইজক? ৰাইজক এইটোৱে জনাওঁ যে মইতো আৰু কি দুখীয়া মানুহ, মইতো বেপাৰ কৰি খোৱা মানুহ, এনেকৈ আৰু অলপ টকা পইচা হ'লে অলপ হয় চলিবলৈ অলপ অসুবিধা, মানে বেপাৰত নামিবলগীয়া। হা, ল'ৰা ছোৱালী মোৰ এনেকুৱাই 2টা, ছোৱালী 1টা, ল'ৰা 1টা, ছোৱালীটো বিয়া হ'ল। হয়, বয়সটো মোৰ 50 হোৱা নাই বাৰু, 40 ওপৰত হৈছে।
আপনার লগ পাই ভাল লাগিলে। আমি ND24 চ্যানেলের আপনার সুন্দর ভবিষ্যৎ কামনা করছো। আমি শেষত আপনার সুন্দর ভবিষ্যৎ কামনা করি আমি দুই অকমান তিয় হয়ে চাও, আমার ঔষধ আমি ঢুকি চাও। ND24 সকল আমি দেখাইছো, এ আছে আমার জোনার গ্রেট কালী রূপে খ্যাত আমার জিতেন দলে ওরূপে আগলাই তখন সাইজটা চক মই মূর তখন সাইজটা বাকি আমি ইয়াত আহিলো কেনে লাগিলে ভাল লাগিছে, ভাল লাগিছে ন? হয় নিশ্চয়, ধন্যবাদ থাকিল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।